फर्स्ट क्वेश्चन, इफ द मेजर्स ऑफ ऑल द एंगल्स ऑफ ए पैरेललोग्राम आर इक्वल, द पैरेललोग्राम विल बी ए। यात कैसे जे सामंदरिक एटार कौन कईटा समान जोखर हले सामंदरिक तो हब एटा। आमी जानो जे सामंदरिकर चारिटा एंगल थाके। सामंदरिक बुलाक देखिबोले साधारणते एनेकुआ हय। और इयाते सपोज आमी धरि ललो एटु ए, एटु बी, एटु सी आरु एटु डी। তেতিয়া হলে সামন্তৰিকৰ আমি প্ৰপাৰ্টিজ বিলা জানিব লাগিব। সামন্তৰিকৰ কি হয়, বিপৰীত বাহুবোৰ সমান আৰু সমান্তৰাল হয়, ইটো বাহু ইটো বাহুৰ লগত সমান। আৰু সামন্তৰিকৰ বিপৰীত কোণবোৰ সমান হয়, এইটো এংগলৰ লগত সমান। আৰু সামন্তৰিকৰ কৰ্ণ দুডাল পৰস্পৰ সমদ্বিখণ্ডিত হয়। লগতে আমি আকৌ এটা প্ৰপাৰ্টিজ জানো যে সামন্তৰিকৰ এডজেচেণ্ট এংগুলবিলাকৰ যোগফল 180 ডিগ্রি হয়। অৰ্থাৎ ইয়াতে এডজেচেণ্ট এংগুল হৈছে এংগুল এ প্লাছ এংগুল বি ইকুৱেল টু 180 ডিগ্রি। আৰু ঠিক তেনেকৈ এংগুল সি প্লাছ এংগুল ডি ইয়াতে হৈছে, ইহঁতৰ সমষ্টিত হৈছে 180 ডিগ্রি। এইখিনি কথা আমি সামন্তৰিকৰ ধৰ্মৰ পৰা গম পাওঁ। ইয়াতে কৈছে যে সামন্তৰিকৰ যদি প্ৰত্যেকটো এংগুলে সমান হয়, অৰ্থাৎ এ এংগুলটো যদি বি এংগুলৰ সমান হয় আৰু বি এংগুলটো সি এংগুল বা ডি এংগুলৰ লগত সমান হয়, তেতিয়াহ'লে সামন্তৰিকটো দেখিবলৈ কেনেকুৱা হ'ব। এতিয়া যদি এ আৰু বি এংগুল সমান হয় তেতিয়া ইয়াতে টু এ এংগুল ইকুৱেল টু 180 ডিগ্ৰী হ'ব। অৰ্থাৎ এংগুল এ মানে কিমান হ'ব, 90 ডিগ্ৰী হ'ব। যদি এংগুল এ 90 ডিগ্ৰী হয় তেতিয়াহ'লে এংগুল বিও 90 ডিগ্ৰী হ'ব। আৰু ঠিক তেনেকৈ ইয়াতে যদি আমি এই দুটা এংগুল সমান বুলি ধৰি লওঁ তেতিয়াহ'লে ইয়াৰ পৰা আমি এংগুল সি 90 ডিগ্ৰী পাম আৰু এংগুল ডিও 90 ডিগ্ৰী পাম। এতিয়া গোটেইকেইটা কোণ যেতিয়া 90 ডিগ্ৰী পালোঁ তেতিয়া এই সামন্তৰিকটো দেখিবলৈ কেনেকুৱা হ'ব, এটা আয়তক্ষেত্ৰৰ নিচিনা হ'ব। কাৰণ ইয়াতে প্ৰত্যেকটো কোণৰ যোগ হৈছে 90 ডিগ্ৰী। আৰু আমি জানো যে আয়তক্ষেত্ৰ আৰু সামন্তৰিকৰ ধৰ্ম প্ৰায় একে, এক্সেপ্ট সিহঁতৰ এংগুলৰ বাহিৰে। আয়তক্ষেত্ৰৰ প্ৰত্যেকটো কোণৰ মান সমান হয় আৰু সিহঁতৰ প্ৰত্যেকটো কোণৰ মানটো হৈছে 90 ডিগ্রি। গতিকে এই কোয়েশনের অ্যান্সারটা হব অপশন ডি, রেক্টেঙ্গুল। নেক্সট কোয়েশন, দ্য এক্সাম্পল অফ রেগুলার কোয়াড্রিলেটারেল ইজ। ইয়াত কৈছে যে এটা সুষম চতুর্ভুজৰ উদাহরণ হল রেগুলার কোয়াড্রিলেটারেল, অর্থাৎ সুষম চতুর্ভুজ। এটা চতুর্ভুজত যদি চারিটা বাহুয়ে সমান হয়, রেগুলার যেহেতু কৈছে অর্থাৎ সুষম, সুষম মানে সমান, গতিকে চারিটা বাহু যদি সমান হয় তেতিয়া সেই চতুর্ভুজটো দেখিবলৈ কেনেকুৱা হ'ব, এটা স্কুৱেৰৰ নিচিনা হ'ব। কাৰণ আমি জানো যে স্কুৱেৰৰ বা বৰ্গক্ষেত্ৰৰ প্ৰত্যেকটো বাহু সমান আৰু সমান্তৰাল। গতিকে ইয়াৰ এনসারটো হ'ব অপচন বি, স্কুৱেৰ। নেক্সট কোৱেশ্চন, হাউ মেনি ট্ৰায়াংগলছ আৰ দিয়াৰ ইন দ্য ফলোয়িং ফিগাৰ। তলৰ চিত্ৰটোত কেইটা ত্ৰিভুজ আছে। ইয়াতে এটা ত্ৰিভুজ দিয়া আছে আৰু ত্ৰিভুজটোৰ তিনিডাল মধ্যমা আছে। এনেকুৱা টাইপৰ ক্ষেত্ৰত আমি কেনেকৈ ত্ৰিভুজৰ সংখ্যা নিৰ্ণয় কৰিব পাৰিম, তাৰ কাৰণে এটা শ্বৰ্টকাট ফৰ্মুলা আছে। এনেকুৱা টাইপ দিয়া থাকিলে আমি টোটেল নাম্বাৰ অফ ট্ৰায়াংগুলৰ সংখ্যাটো নিৰ্ণয় কৰাৰ ফৰ্মুলাটো হৈছে 1 এন। আৰু ইয়াত এন হৈছে পাৰ্টিশ্যন অফ দ্য ট্ৰায়াংগুল। ট্ৰায়াংগুলৰ কিমানটা পাৰ্টিশ্যন আছে ইয়াতে আমি সেইটো কাউণ্ট কৰিব লাগিব। ইয়াতে কিমানটা পাৰ্টিশ্যন আছে, ইয়াতে 1, 2, 3, 4, 5, 6 ইয়াতে ছয়টা ট্ৰায়াংগুলৰ পাৰ্টিশ্যন আছে। গতিকে ইয়াতে আমি এই ফৰ্মুলাটোত আমি এনৰ সলনি 6 লিখিব লাগিব। তেতিয়া এই দুটাক একেলগে লিখিলে কিমান হ'ব, 16। গতিকে ইয়াতে টোটেল নাম্বাৰ অফ ট্ৰায়াংগুলছ কিমানটা ফৰ্ম হ'ব বা আছে সেইটো হৈছে 16টা। এতিয়া আমি গম পালোঁ যে এই ফিগাৰটোত 16টা ট্ৰায়াংগুল আছে। গতিকে যদি কোৱেশ্যনটো এনেকুৱা আহে পৰীক্ষাত, এনেকুৱা আহিব পাৰে যে ইয়াৰে এডাল মধ্যমাৰ ছাপোজ এইডাল নাই, তেতিয়া আমি ইয়াতে ত্ৰিভুজৰ সংখ্যা কিমান আছে কেনেকৈ কেলকুলেট কৰিম। ছাপোজ এইটো নাই তেতিয়া আমি অলৰেডি জানো যে তিনিডাল মধ্যমা থাকিলে ত্ৰিভুজটোত তেতিয়া ত্ৰিভুজৰ সংখ্যা হয় 16, টোটেল নাম্বাৰ অফ ত্ৰিভুজৰ সংখ্যা 16 হয়। যদি এডাল মধ্যমাৰ এটা অংশ নাথাকে তেতিয়া আমি 4 মাইনাছ কৰিব লাগিব, ঠিক আছে। যদি দুডাল মধ্যমাৰ দুটা অংশ নাথাকে তেতিয়া আমি কিমান মাইনাছ কৰিব লাগিব, 16 মাইনাছ 8 মাইনাছ কৰিব লাগিব।
আমি 8 মাইনাস কৰিম যদি দুডাল না থাকে ঠিক আছে ঠিক তেনে কয় যদি তিনিডাল না থাকে মধ্যমার তিনিটা অংক না থাকে তেতিয়া আমি ইমান মাইনাস কৰিম 16 মাইনাস 12 মাইনাস কৰিম তেতিয়া আমি হেই চিত্রত থকা ট্রায়াঙ্গুল সংখ্যা আমি ক্যালকুলেট কৰিব পাৰিম সো ইয়াতে ইয়াৰ শুদ্ধ আনসারটো হ'ব অপশন সি 16 নেক্সট কোয়েশ্চন The measure of the non-equal angle of an isosceles triangle is 50 degree. What are the measures of the remaining two angles of the triangle? Yate koise je eta samadvibahu tribhujor asoman kontor man 50 degree. Tribhujto anyota konor man ki man hobo? Ami janu je samadvibahu tribhujor dudal bahu saman hoy. Yate suppose ABC yate eta samadvibahu tribhuj. যদি এ বি সি ত্ৰিভুজৰ এ বি বাহু আৰু এ চি বাহু সমান হয় তেতিয়াহ'লে ইয়াৰে বি কোণ আৰু চি কোণো সমান হ'ব এইটো হৈছে সমদ্বিবাহু ত্ৰিভুজৰ ধৰ্ম আৰু ইয়াতে কৈছে যে এ বি সি ত্ৰিভুজৰ মানে যিটো ত্ৰিভুজ দিয়া আছে সমদ্বিবাহু ত্ৰিভুজৰ ইয়াতে এ কোণটো যিটো অসমান কোণ হ'ব সেই কোণটো কি কৈছে 50 ডিগ্ৰী বুলি কৈছে যদি অসমান কোণটো 50 ডিগ্ৰী হয় তেতিয়াহ'লে বি আৰু চিৰ মান কিমান হ'ব আমি কি কৰিব লাগিব 180 মাইনাস 50 ডিগ্ৰী কৰিব লাগিব কিয় কৈছোঁ কাৰণ আমি জানো যে এটা ত্ৰিভুজৰ তিনিটা কোণৰ মান হৈছে 180 ডিগ্ৰী গতিকে বাকী দুটা কোণৰ সমষ্টি উলিয়াৰ কাৰণে আমি 180ৰ পৰা যিটো এ কোণ আছে সেই কোণটো মাইনাস কৰিছোঁ ইয়াৰ পিছত আমি কিমান পাম 130 পাম ইয়াৰ পৰা এতিয়া 130 যদি হয় বি আৰু চি কোণৰ সমষ্টি তেতিয়া আমি জানো যিহেতু বি আৰু চি কোণ ইয়াতে সমান গতিকে 130 হাফ কৰিলে আমি কিমান পাম 65 পাম গতিকে এটা কোণ যদি 65 হয় তেতিয়া আনটো কোণো 65 হ'ব ইয়াতে বি কোণটো 65 হয় চি কোণো ইয়াতে 65 হ'ব যিহেতু বি আৰু চি কোণটো ইয়াতে সমান গতিকে ইয়াৰে অপশ্যনৰ ভিতৰত শুদ্ধ আনসারটো হ'ব অপশ্যন ডি 65.65 নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্টছ ইজ নট কাৰেক্ট তলৰ উক্তিকেইটাৰ কোনটো উক্তি শুদ্ধ নহয় ইয়াতে এই অপশ্যনত দিয়া আছে দ্য লংগেষ্ট কৰ্ড অফ এ চাৰ্কুল ইজ কল ডায়মিটাৰ অৰ্থাৎ বৃত্তৰ আটাইতকৈ দীঘল যাডালে হৈছে বৃত্তটোৰ ব্যাস বৃত্ত এটা যিডাল ডায়মিটাৰ থাকে সেইডালে হৈছে বৃত্তটোৰ আটাইতকৈ ডাঙৰ জীয়া গতিকে ইয়াৰে এই অপশ্যনৰ উক্তিটো শুদ্ধ নেক্সট বি অপশ্যনত দিয়া আছে দ্য লেংথ অফ এ চাৰ্কুল ইজ কল ইটছ চাৰ্কামফাৰেন্স অৰ্থাৎ বৃত্ত এটা দৈৰ্ঘ্য ইয়াৰ পৰিধি গতিকে এই উক্তিটোও শুদ্ধ নেক্সট চি অপশ্যনত দিয়া আছে এ ডায়মিটাৰ অফ এ চাৰ্কুল ইজ এ পাৰ্ট অফ দ্য চেমি চাৰ্কুল অৰ্থাৎ এটা বৃত্তৰ ব্যাস হৈছে উপবৃত্তটোৰ এটা অংক গতিকে এই উক্তিটো শুদ্ধ নহয় আৰু ডি অপশ্যনত দিয়া আছে অল ৰেডিয়াছ অফ এ চাৰ্কুল আৰ ইকুৱেল ইন লেংথ অৰ্থাৎ এটা বৃত্ত সকলোবোৰ ব্যাসাৰ্ধৰ দৈৰ্ঘ্য সমান এই উক্তিটো শুদ্ধ গতিকে ইয়াৰে শুদ্ধ আনসারটো হ'ব অপশ্যন সি যিহেতু আমাক বাছিব কৈছে কোনটো উক্তি শুদ্ধ নহয় নেক্সট কুৱেশ্যন ইফ দ্য ভলিউম অফ এ কিউব ইজ 216 চেণ্টিমিটাৰ কিউব দেন দ্য লেংথ অফ দ্য কিউব ইজ ইয়াতে কৈছে যে এটা ঘনকৰ আয়তন 216 ঘন চেণ্টিমিটাৰ হ'লে ঘনকটোৰ দৈৰ্ঘ্য হ'ব যদি আমি ঘনকটোৰ দৈৰ্ঘ্য এ বুলি ভাবি লওঁ তেতিয়াহ'লে ইয়াৰ যিটো আয়তন এই আয়তনৰ সমূহটো হ'ব এ কিউব আৰু ইয়াতে কৈছে যে ঘনকটো আয়তন ইয়াতে 216 বুলি কৈছে গতিকে এ কিউব কিমানৰ সমান হ'ব 216ৰ সমান হ'ব গতিকে ইয়াত আমি লিখিব পাৰোঁ যে এ কিউব ইকুৱেল টু 216ক আমি এনেকৈ লিখিব পাৰোঁ যে 6 কিউব বুলি লিখিব পাৰোঁ 6 কিউব মানে হৈছে 216 গতিকে ইয়াতে যিহেতু পাৱাৰ চেম আছে গতিকে আমি পাৱাৰবিলাক কেঞ্চেল কৰিব পাৰোঁ গতিকে ইয়াতে বেছবিলাকো চেম হ'ব গতিকে ইয়াতে এ ইকুৱেল টু 6 পালোঁ আমি গতিকে এ হৈছে ঘনকটোৰ দৈৰ্ঘ্য গতিকে ইয়াৰে শুদ্ধ আনসারটো হ'ব অপশ্যন চি 6 চেণ্টিমিটাৰ নেক্সট কুৱেশ্যন 5 হেক্টোগ্ৰাম ইকুৱেল টু 5 হেক্টোগ্ৰাম তলত দিয়া অপশ্যনৰ কোনটোৰ সমান হ'ব ইয়াত উলিয়াব কৈছে চ' ইয়াতে আমি জানো যে 1 হেক্টোগ্ৰাম মানে হৈছে 10 ডেকাগ্ৰাম গতিকে ইয়াতে যিহেতু 5 হেক্টোগ্ৰাম দিয়া আছে গতিকে ইয়াৰে অপশ্যন বিটো কাৰেক্ট হ'ব 50 ডেকাগ্ৰাম হ'ব
Next question. The radius and length of a cylinder are 5 cm and 7 cm respectively. The volume of the cylinder is, yate koise je eta lombo bittakar sungar bekhardo 5 cm ar doirgho 7 cm hole sungator ayaton hobo. Otike eta sungar ayaton ulabo koise. Sungar ayatonor formula to ami janibo lagibo. Aro etiar mon rakha upay to hoise ami prothome sunga ta eneke akilobo lagibo. Sungato akiluar pisot, suppose yare jitu doirgho hoise sungator doirgho to hoise suppose h. Do usota ba doirgho eto hoise h. Eta ei sungato jitu ase duo pine neke round thakibo bittor nisina aro ei bittor ta ami jano je jitu poiri thake jitu doirgho thake eto hoise pi r square. Otike ei pi r square logot ami ei h tu multiply koribo lagibo jitu length thakibo ei h tu multiply koribo lagibo. Multiply করিলে আমি সুঙাটোৰ আয়তন ক্যালকুলেট কৰিব পাৰো গতিকে ইয়াতে দিয়া আছে আমি পাই ভ্যালুটো জানো যে 22/7 আকাৰত আমি লিখিব পাৰো কিন্তু আৰ ভ্যালুটো ইয়াৰে দিয়া আছে 5 cm 5 স্কোৱাৰ ইনটু এছ ভ্যালু অৰ্থাৎ যেটো লেংথ দিয়া আছে হেইটো হৈছে 7 গতিকে ইয়াতে 7 7 কেনসেল গল ইকুৱেল টু কিমান হ'ব 22 ইনটু 25 5 স্কোৱাৰ গতিকে আমি 25 লিখিলো গতিকে এইখিনি মাল্টিপ্লাই কৰিলে আমি কিমান পাম 550 পাম গতিকে ইয়াৰ শুদ্ধ আনসারটো হ'ব অপচন এ 550 সেমিমিটাৰ কিউব নেক্সট কোৱেশ্চন দা পেৰিমিটাৰ অফ এ স্কোৱাৰ ইজ 24 সেমিমিটাৰ দা এৰিয়া অফ দা স্কোৱাৰ ইজ ইয়াত কৈছে যে এটা বৰ্গৰ পৰিমা 24 সেমিমিটাৰ হলে বৰ্গটোৰ কালি হ'ব আমি জানো যে স্কোৱাৰৰ প্ৰত্যেকটো বাহু সমান আৰু প্ৰত্যেকটো বাহুৰ মান যদি a হয় তেতিয়াহলে সেই স্কোৱাৰটো বা বৰ্গক্ষেত্ৰটোৰ পৰিমাণ কিমান হ'ব 4a হ'ব কাৰণ বৰ্গৰ চাৰিটা বাহু থাকে আৰু প্ৰত্যেকটো বাহু সমান হলে প্ৰত্যেকটো বাহুৰ দৈৰ্ঘ্য a হলে তেতিয়া সেই স্কোৱাৰৰ পৰিমাণ হ'ব 4a আৰু ইয়াত 4a মানে দিয়া আছে 24 সেমিমিটাৰ গতিকে ইয়াতে আমি a ভ্যালুটো ক্যালকুলেট কৰিব পাৰিম A কিমান পাম আমি 6 পাম আমাক লাগে স্কোৱাৰৰ এৰিয়া ফৰ্মুলাটো হৈছে a স্কোৱাৰ a হৈছে স্কোৱাৰৰ এটা বাহুৰ দৈৰ্ঘ্য গতিকে ইয়াতে a ভ্যালুটো অলৰেডি আমি পাইছো গতিকে ইয়াত বহাইলে 6 স্কোৱাৰ হ'ব 6 স্কোৱাৰ মানে হৈছে 36 গতিকে ইয়াৰ আনসারটো হ'ব অপচন ডি 36 সেমিমিটাৰ স্কোৱাৰ নেক্সট কোৱেশ্চন Which of the following is not the unit digit of a square number? Yat koise je tolor kon to hinkha borgo hinkha etar ekok sthanor onko hobo noare. Dike etu ami swar karone ami 0 ba 9 loke square or value jodi ami uliai chaun tetia ami gom pam je 0 square mane hoise 0 aro 1 square mane hoise 1 next 2 square mane hoise 4 3 square mane hoise 9 4 square mane hoise 16 5 square মানে হৈছে 25 6 square মানে হৈছে 36 7 square মানে হৈছে 49 8 square মানে হৈছে 64 9 square মানে হৈছে 81 যদি ইয়াতে আমি চাও স্কোৱাৰৰ ভ্যালু ইউনিট প্লেছৰ যিটো ডিজিট আছে হেইটো আমি চাও তেতিয়া হলে ইয়াতে আমি 0 পাইছো 1 পাইছো 4 পাইছো 9 পাইছো 6 পাইছো 5 পাইছো 6 পাইছো 9 পাইছো 4 পাইছো 1 পাইছো গতিকে এটা অপশ্যন যদি চাওঁ ইয়াতে 5টো আছে ইয়াতে 5 হ'ব পাৰে 6 হ'ব পাৰে 6 হ'ব পাৰে 9 হ'ব পাৰে কিন্তু 7 হ'ব নোৱাৰে গতিকে ইয়াৰে শুদ্ধ আনসারটো হ'ব অপশ্যন চি 7